नमस्कार उभति आहिछो खबर माजलै नगाँवर अग्रणी सामाजिक और सांस्कृतिक अनुष्ठान सृष्टिर उद्योगत ग्रहण करा होल एक विशेष कार्यसूची बर्तमान कोविडर भयावह समय नगया शिल्पीसकलक अत्यावश्यक सामग्री किछु सकाह दियार प्रयास सृष्टिर उद्योक्तासकलर এই অনুষ্ঠানতে গীত পরিবেশন করিলে শিল্পীসকলে কিয়নো শিল্পী যত শিল্পী সত্তা তত আনহাতে অনুষ্ঠানত বাদ্যযন্ত্র সংগত করিলে নগাঁও সদর সমষ্টির বিধায়ক রূপ শর্মায়ে মানুহে মানুহৰ বাবে দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হৈ তোমাৰ সাহস তুমি হেৰুৱা মানুহ তবলাত হাতৰ জাৰু তুলিলে ৰূপ শৰ্মাই প্ৰায় ডেৰশ শিল্পীক সাহায্য প্ৰদান কৰা অনুষ্ঠানটোত গীত মাতৰ পৰিৱেশে খন্তেকৰ বাবে হ'লেও সকলোৰে মুখত হাঁহি বিৰিঙাই তুলিলে